না না চোৱা, এইবিলাক যাৰ যি মন যায় সেইটোতো চবে কৈ থাকিব, সেইবোৰ চব প্ৰক্ৰিয়াটো চলি থাকিব। ভাৰত কোনো ব্যক্তিগত মতামতত নচলে, সংবিধানৰ মতে চলে, আৰু সংবিধানৰ আধাৰত যিবোৰ নিয়মাৱলী আছে সেই নিয়মাৱলীৰ মতে চলে। গতিকে চাকৰিয়ালৰ দৰমহা বঢ়া, কোনোবা বিধায়কৰ দৰমহা বঢ়া, কাৰোবাৰ কিবাৰ বঢ়া, সেইবিলাকৰ আইনগত কথা। গতিকে আইনগতভাৱে এইবিলাক চব হৈ যাব। এতিয়া তেওঁ ইচ্ছা নাথাকিলেও অখিল গগৈ ডাঙৰীয়া সেই আইনত থকাৰ কাৰণে তেওঁ দৰমহা লৈ আছে, তেওঁ সুযোগ সুবিধা লৈ আছে, যিমানখিনি এম এল এ হিচাপে সুবিধা পায় এই সুবিধা পোৱাকেইটা গোটেই আইনগতভাৱে বিধানসভাত, বিধানসভাৰ মজিয়াত চৰকাৰে পাছ কৰি পেলে নিৰীক্ষ কৰি দিয়া। তেখেতে আজি যিটো দৰমহা পাইছে সেইটো তেনেকুৱা প্ৰক্ৰিয়াৰে হোৱা আৰু কালি পৰিকি যিটো হ'ব। গতিকে চৰকাৰৰতো ভাল আপীল আছে, যিবিলাকৰ অভাৱ নাই তেওঁলোকে সেইবোৰ গ্ৰহণ কৰিব নালাগে। আজি চৰকাৰে কৈছে চবে যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকে অৰুণোদয় পাব, তেওঁলোকে ঘৰ পাব, যদিও 30-50 বিঘা মাটি আছে হ'লেও তেওঁলোকে ঘৰ পাব, আয়ুষ্মান কাৰ্ড পাব, উজ্বলা আঁচনিত গেছ কানেকশ্যন ফ্ৰী পাব, কাৰেণ্টৰ ফ্ৰী কানেকশ্যন পাব। কিন্তু প্ৰধানমন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অনুৰোধ কৰিছে যাৰ সেইবোৰ দৰকাৰ নাই তেওঁলোকে চাৰেণ্ডাৰ কৰিব লাগে, তেওঁলোকে সেইবোৰ ল'ব নালাগে। কিন্তু আয়ুষ্মান কাৰ্ড চবৰ কাৰণে দৰকাৰ, কাৰ জীৱনত কেতিয়া কি বেমাৰ হয়, কি এক্সিডেণ্ট হয় সেইটো ক'ব নোৱাৰে, গতিকে তাৰ কাৰণে প্ৰযোজ্য, সেইটো লোৱাত একো আপত্তি নাই। কিন্তু বাকীবিলাক নিজে নিজে বুজি পেলাই ল'ব নালাগে। এতিয়া কাৰ মানে কি কয় গেছৰ ছাবচিডি বহুতে উভতাই দিয়াৰ কাৰণে আজি দুখীয়া মানুহৰ বহুত আঁচনি আৰু চৰকাৰে ল'ব পাৰিছে। গতিকে সেইকাৰণে বিধায়কবিলাকৰ ক্ষেত্ৰতো মই ভাবোঁ তেনেকুৱা ধৰণৰে নিয়ম আহিব, যিসকলে ৰাজহুৱা স্বাৰ্থত তেওঁ দৰমহা নহ'লেও হ'ব বুলি ভাবে তেওঁলোকে দৰমহাবিলাক চাৰেণ্ডাৰ কৰিব পৰা এই প্ৰক্ৰিয়াও হৈ যাব। না না চোৱা, এইবিলাক যাৰ যি মন যায় সেইটোতো চবে কৈ থাকিব, সেইবোৰ চব প্ৰক্ৰিয়াটো চলি থাকিব। ভাৰত কোনো ব্যক্তিগত মতামতত নচলে, সংবিধানৰ মতে চলে, আৰু সংবিধানৰ আধাৰত যিবোৰ নিয়মাৱলী আছে সেই নিয়মাৱলীৰ মতে চলে। গতিকে চাকৰিয়ালৰ দৰমহা বঢ়া, কোনোবা বিধায়কৰ দৰমহা বঢ়া, কাৰোবাৰ কিবাৰ বঢ়া, সেইবিলাকৰ আইনগত কথা। গতিকে আইনগতভাৱে এইবিলাক চব হৈ যাব। এতিয়া তেওঁ ইচ্ছা নাথাকিলেও অখিল গগৈ ডাঙৰীয়া সেই আইনত থকাৰ কাৰণে তেওঁ দৰমহা লৈ আছে, তেওঁ সুযোগ সুবিধা লৈ আছে, যিমানখিনি এম এল এ হিচাপে সুবিধা পায় এই সুবিধা পোৱাকেইটা গোটেই আইনগতভাৱে বিধানসভাত, বিধানসভাৰ মজিয়াত চৰকাৰে পাছ কৰি পেলে নিৰীক্ষ কৰি দিয়া। তেখেতে আজি যিটো দৰমহা পাইছে সেইটো তেনেকুৱা প্ৰক্ৰিয়াৰে হোৱা আৰু কালি পৰিকি যিটো হ'ব। গতিকে চৰকাৰৰতো ভাল আপীল আছে, যিবিলাকৰ অভাৱ নাই তেওঁলোকে সেইবোৰ গ্ৰহণ কৰিব নালাগে। আজি চৰকাৰে কৈছে চবে যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকে অৰুণোদয় পাব, তেওঁলোকে ঘৰ পাব, যদিও 30-50 বিঘা মাটি আছে হ'লেও তেওঁলোকে ঘৰ পাব, আয়ুষ্মান কাৰ্ড পাব, উজ্বলা আঁচনিত গেছ কানেকশ্যন ফ্ৰী পাব, কাৰেণ্টৰ ফ্ৰী কানেকশ্যন পাব। কিন্তু প্ৰধানমন্ত্ৰী আৰু আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অনুৰোধ কৰিছে যাৰ সেইবোৰ দৰকাৰ নাই তেওঁলোকে চাৰেণ্ডাৰ কৰিব লাগে, তেওঁলোকে সেইবোৰ ল'ব নালাগে। কিন্তু আয়ুষ্মান কাৰ্ড চবৰ কাৰণে দৰকাৰ, কাৰ জীৱনত কেতিয়া কি বেমাৰ হয়, কি এক্সিডেণ্ট হয় সেইটো ক'ব নোৱাৰে, গতিকে তাৰ কাৰণে প্ৰযোজ্য, সেইটো লোৱাত একো আপত্তি নাই। কিন্তু বাকীবিলাক নিজে নিজে বুজি পেলাই ল'ব নালাগে। এতিয়া কাৰ মানে কি কয় গেছৰ ছাবচিডি বহুতে উভতাই দিয়াৰ কাৰণে আজি দুখীয়া মানুহৰ বহুত আঁচনি আৰু চৰকাৰে ল'ব পাৰিছে। গতিকে সেইকাৰণে বিধায়কবিলাকৰ ক্ষেত্ৰতো মই ভাবোঁ তেনেকুৱা ধৰণৰে নিয়ম আহিব, যিসকলে ৰাজহুৱা স্বাৰ্থত তেওঁ দৰমহা নহ'লেও হ'ব বুলি ভাবে তেওঁলোকে দৰমহাবিলাক চাৰেণ্ডাৰ কৰিব পৰা এই প্ৰক্ৰিয়াও হৈ যাব।